হয় রাজ্য সরকারে ইতিমধ্যে কঠোর নির্দেশ জোরে যোগে যে বহিরাজ্যৰ পৰা যি ব্ৰয়লাৰ আছে সেই ব্ৰয়লাৰসমূহ অহা নিষেধ কৰিছে আৰু ইয়াৰ সামান্তৰাল কৈ দেখা যায় যেহেতু এই ব্ৰয়লাৰৰ এতিয়াও ব্ৰয়লাৰৰ যি ব্ৰয়লাৰ চেণ্ডিকেট এতিয়া সক্ৰিয় হৈ পৰিছে আৰু তাৰ উপৰিও যিসমূহ ব্ৰয়লাৰ গাড়ীসমূহ আহে এই গাড়ীসমূহত যিখিনি মানে যিখিনি ব্ৰয়লাৰ ল'ব লাগে তাতকৈ অধিক ব্ৰয়লাৰ লোৱাৰ বাবে ইতিমধ্যে প্ৰশাসনে এই গাড়ীসমূহ আটক কৰিছে আৰু আটক কৰি গাড়ীসমূহত ফাইন কটা পৰিলক্ষিত হৈছে মই মোৰ কেমেৰা পাৰ্চনক মই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ চাওক এইখন ব্ৰয়লাৰ গাড়ী আৰু এই গাড়ীখনত অধিক ব্ৰয়লাৰ কঢ়িয়াই অনাৰ ফলত আগমনীৰ পৰা এই ব্ৰয়লাৰ গাড়ীখন কঢ়িয়াই অনাত এই গাড়ীখনে আৰক্ষীয়ে আটক কৰে আৰক্ষীয়ে আটক কৰি ইতিমধ্যে যি পৰিবহণ বিভাগ আছে পৰিবহণ বিভাগক গাড়ীখন ইতিমধ্যে চমজাই দিয়া পৰিলক্ষিত হৈছে আৰু মই পোনে পোনে মই যাব বিচাৰিছোঁ ইয়াতে পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰী আছে বিষয়ৰ মই জানিব ছাৰ যিহেতু মানে অসম চৰকাৰে এক কঠোৰ নিৰ্দেশ দিছে যে কামটো কৰি লওঁ নেকি এই গাড়ীসমূহ আমাক বাদ দিয়াটো বন্ধ কৰি ৰাখিছে আপুনি দ্বিতীয় সুধিব লাগিব বাকীখিনি কথা এই গাড়ীখন কি অভাৰলোডৰ কাৰণে ধৰিলে নে কি কি পুলিচে ধৰিছে আপুনি সুধি লওক পুলিচে আমাক চমজাইছে পুলিচে ধৰি আপোনালোকক চমজাইছে হয় এইটো গাড়ী কি গাড়ীখনত কি পালে চেক কৰি আছোঁ শেষ হোৱা নাই কিমান আছে ব্ৰয়লাৰ ইয়াত মই চেক কৰি আছোঁ এতিয়ালৈকে হোৱা নাই চেক কৰি ল'বলৈ দিয়ক তাৰপিছত আৰক্ষীয়ে আপোনালোকক সমজাই দিছে আমি চেক কৰি আহে আছোঁ এতিয়া ফাইন কাটিব নেকি আইনগত যিখিনি ব্যৱস্থা আছে সেইখিনি কৰা হ'ব হয় ইয়াতে যি পৰিবহণ বিভাগ আছে ধুবুৰী পৰিবহণ বিভাগ এই পৰিবহণ বিভাগক ইতিমধ্যে গৌৰীপুৰ আৰক্ষীয়ে গাড়ীখন চমজাই দিছে আৰু এতিয়া আমি সঠিক আমাক জানিবলৈ দিয়া নাই যদিও গাড়ীখনত অধিক ব্ৰয়লাৰ কঢ়িয়াই আনিছে আৰু এই ব্ৰয়লাৰখন কঢ়িয়াই আনি বাহনখন গৌৰীপুৰ আৰক্ষীয়ে এই মানে যি ব্ৰয়লাৰ আছে ব্ৰয়লাৰসমূহ মাপযোগ কৰি দেখা যায় ইয়াতে মানে অধিক ব্ৰয়লাৰ কঢ়িয়াই আনিছে যিখিনি ল'ব লাগে আচলতে সেইখিনি ব্ৰয়লাৰ ইয়াত আনে তাতকৈ অধিক ব্ৰয়লাৰ অনাৰ কাৰণে আৰক্ষীয়ে ধৰি কি পৰিবহণ ধুবুৰী পৰিবহণ বিভাগক গতাই দিয়ে এতিয়া লক্ষণীয় বিষয় এইটো হ'ব যে এতিয়া পৰিবহণ বিভাগে এই সন্দৰ্ভত কেনেধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰে মই অলিউল ইছলাম প্ৰথম খবৰ গৌৰীপুৰ